ডেডলাইন 2050, মানুহৰ গছকত প্ৰাণ যাব মানুহৰ, মানুহৰ ভৰত তল ওপৰ হ'ব পৃথিৱী, পৰুৱাৰ বাবেও বসুধৰাত নোহোৱা হ'ব ঠাই, এতিয়া নহ'লেও অনাগত কেই দশকমানৰ ভিতৰত এনে পৰিস্থিতি অনিবাৰ্য। মানৱ কুলৰ অভাৱনীয় জনসংখ্যা বৃদ্ধিৰ পৰিণতিত পৃথিৱীত অভাৱ ঘটিব খাদ্যৰ, সম্ভৱতঃ মানুহৰ গছকত প্ৰাণ যাব মানুহৰ এই ভৱিষ্যৎবাণী খোদ ৰাষ্ট্ৰসংঘৰ। পূৰ্বানুমান অনুসৰি কিছুদিনৰ ভিতৰতে চীনতকৈ অধিক সংখ্যক মানুহৰ বসতিস্থল হ'ব ভাৰত। এই গতিত জনসংখ্যা বাঢ়িলে 2024 চনৰ ভিতৰত ভাৰত হ'বগৈ বিশ্বৰ সবাতোকৈ বেছি জনবহুল দেশ। এনেদৰে আমেৰিকাতকৈ জনসংখ্যা বৃদ্ধি হ'ব নাইজেৰিয়াত। বৰ্তমান বিশ্বৰ আনুমানিক জনসংখ্যা হৈছে 7.6 বিলিয়ন। অনুমানমতে 2024 চনৰ ভিতৰত এই সংখ্যা হ'ব 8.6 আৰু 2050 চনলৈ 9.8 বিলিয়নলৈ বৃদ্ধি হ'ব। 2100 চনত পৃথিৱীৰ জনসংখ্যা হ'ব 11.2 বিলিয়ন। বৰ্তমান আফ্ৰিকাতো বাঢ়িছে জনসংখ্যা, এনেদৰে বৃদ্ধি হৈছে বয়স্ক লোকৰ সংখ্যা। গতিকে বন্ধুসকল, আজিলৈ মানে আশা কৰোঁ আপোনাক এই ইনফৰ্মেশ্যনটো অলপ হ'লেও ভাল লাগিল। যদি ভাল লাগিল ভিডিঅ'টিক লাইক কৰিব, যদি ভাল নালাগিল ডিছলাইক কৰিব, কমেণ্ট কৰি জনাব নিজৰ অপিনিয়নটো, আৰু লগতে চেনেলটোক ছাবস্ক্রাইব কৰি ল'ব আৰু ওচৰত যিটো বেল আইকন থাকিব তাত অল ছিলেক্ট কৰি দিব। আৰু হাঁ, ডেছক্ৰিপশ্যন চেক কৰিবলৈ নাপাহৰিব, ডেছক্ৰিপশ্যনত এটা লিংক আছে।